কবিতাৰ শিৰোনাম শৰতৰ সন্ধ্যা। কবি নিজৰা বৰা। নৈ কাষৰ কহুৱাবোৰে মোৰ দুৱাই মাতিছে, শুভ্ৰ বালিচৰ যৌৱনৰা বেষ্টনী লুকা ভাকু খেলিবলৈ। শৰতৰ আগমনে যেন লৈ আহিছে শেৱালীৰ স্নিগ্ধ সুবাস। শেৱালীৰ আমোলমোল সুবাসেই পৰিচয় শৰতৰ আগমন। শৰতৰ ৰাতিপুৱা দুবৰিৰ দলিচাত নিয়ৰে মুকুতা কাটিছে ক্ষন্তেকৰ বাবে। শৰৎ মানে নৈ পাৰৰ কহুৱা নহয়, শৰৎ মানে জোনাকী সন্ধ্যাৰ প্ৰাচুৰ্য, য'ত জোনাকী লুকা ভাকু খেলে আন্ধাৰৰ লগত। শাৰদীয় জোনাকৰ স্নিগ্ধ পোহৰত প্ৰকাশিত হয় হৃদয়ৰ অনুৰাগ। শৰতৰ কোমল বতাহে চুই যায় প্ৰতিখন অনুভৱী হৃদয়। এয়াই শৰৎ।